रबिन बर'नि हेंथायै खौरांगिरि मेल खुंदों प्रमद बर'आ रां जाख्ल'वाखै बृहस्पतिबाराव बिपिएफ दोलोनि मावफुं गाहाय नेहाथारि प्रबिन बर'आ क'क्राझार सहराव थानाय बिलाति हटेल गौरां बिलियाव खुंफुंनाय मोनसे खौरांगिरि मेलाव UPPL दोलोनि आफादगिरि प्रमद बर'आ बाक्सा जिल्लानि एग्र' प्रडिउसार कम्पानि लिमिटेडनिफ्राय 6 कौटि रां जाख्ल'दों होननाय बाथ्राया नंखाय होननानै शुक्रबाराव एग्र' प्रडिउसार कम्पानि लिमिटेडनि चेयारमेन दुब्र' सदरिया मोनसे खौरांगिरिनि गेजेरजों क्लियारिफिकेसन होयो তেতিয়া চেয়ারম্যান আসলে অনিল বড় ডাঙরিয়া এখেতে নেতৃত্ব লই আসলে আর কিছু আমি অসুবিধা পাইছিল এখেতে মানে কমিউনিকেশন আমার লগত খুব বেশি করা নাছিলে তার কারণে প্রথম পর্যায়ত আমার গোটে মেম্বার খিনি ডিমোটিভেটেড হয়ে আসলে কারণ তেও কোনো কথা আলোচনা নকৰিছিলে কি হৈ আছে কি হৈ নাই প্ৰজেক্টত একো কোৱা নাছিলে তো তেনেকুৱা বিষয়ত অলপমান আমাৰ ডিমটিভেশ্যন আছিলে মেম্বাৰবিলাক তো যেতিয়াৰ পৰা প্ৰমোদ বৰা ডাঙৰীয়া 2018 চনৰ নৱেম্বৰৰ পৰা চেয়াৰমেন বনোৱা হ'ল তেতিয়াৰ পৰা সকলোৱে অহৰহ চেষ্টা কৰি আছে এই প্ৰজেক্টটো ছাকচেছফুল কৰিবৰ কাৰণে বা প্ৰবীণ বৰৰ ডাঙৰীয়াই যদি বিশ্বাস নকৰে আপোনালোকে আমাৰ ব্ৰিডিং ফাৰ্মৰ ফটো ভিডিঅ' লৈও তেখেতক দেখাব পাৰে আমাৰ বেনিফিচিয়াৰীসকলৰ তাত কি পৰ্যায়ত আছে আপোনালোকে দেখাব পাৰে আৰু পাৰিলে তেখেতেও আমাক দেখুৱাওক তেওঁ কি কৰিছে কি কৰা নাই তেখেতে কিমান ৰাইজৰ কাৰণে কাম কৰিছিলে সেইখিনি আমাৰ আগত আপোনালোকৰ 24 আৱাৰ চাৰ্ভিছ দিয়ে 4জন কৰ্মী আছে আপোনালোকে চাব পাৰিব আমাৰ ব্ৰিডিং ফাৰ্মত গ'লে তেখেতসকলে এতিয়াও কাম কৰি আছে আমাৰ ইয়াত এতিয়া মোটামুটি 200 গাহৰি এতিয়াও আছে ব্ৰিডিং ফাৰ্মত পোৱালি হৈ আছে আৰু পোৱালিবিলাক লৈ আমি বেনিফিচিয়াৰীক দিম ইয়াৰ ওপৰত আমি এই প্ৰজেক্টটো ছাকচেছ কৰিবৰ কাৰণে আৰু বহুত প্লেন আছে আমি ইয়াত বিভিন্ন ধৰণে আগবাঢ়িম সময়ত আপোনালোকে গম পাব এইটো অসমতে নহয় নৰ্থ ইষ্টৰ ভিতৰত আমি আটাইতকৈ ডাঙৰ পিক ফাৰ্মৰ প্ৰজেক্ট এটা গঢ়ি তুলিব বিচাৰি আছোঁ আমি অহৰহ কষ্ট কৰি আছোঁ এনেকুৱা প্ৰবীণ বৰ ডাঙৰীয়াৰ কটু মন্তব্যৰ দ্বাৰা আমি কেতিয়াও বিচলিত নহওঁ আমি এতিয়া ভালকৈ কৰি দেখুৱাম আৰু তেখেতক প্ৰত্যাহ্বান জনাই কৈছোঁ তেখেতে পাৰে যদি 10টা গাহৰিৰে এখন ব্ৰিডিং এখন ফাৰ্ম কৰি দেখুৱাওক গাহৰিৰ ফাৰ্ম কৰি দেখুৱাওক তেখেতে আমাক কওক কিমানজন মানুহক তেওঁ এনেকুৱা কৃষিখণ্ডৰ ক্ষেত্ৰতে কিহত কিমান সহায় কৰিছে কিমান কাম কৰিছে তেওঁ ৰাইজৰ কাৰণে তেওঁ সেইটো কথা আমাক জনাওক প্ৰত্যাক্ৰমণ কৰিব গৈ আমাক এনেকুৱাকে বদনাম তেখেতে কৰিব নালাগিছিল বিপিএফৰ প্ৰবীণ বৰা যোৱাকালি নিউজ চেনেলত আমাৰ মথংগা এগ্ৰ' প্ৰডিউচাৰ কোম্পানী লিমিটেডৰ কাৰণ বিপক্ষে কিছুমান কথা কৈছে যে 6 কোটি টকা আনিলোঁ গভৰ্ণমেণ্টৰ পৰা নৰ্থ ইষ্ট কাউঞ্চিলৰ পৰা আমি পইচা মিছ ইউজ কৰিছোঁ বেংকৰো লোন লৈছোঁ বেনিফিচিয়াৰীক একো দিয়া নাই এনেকুৱা বোকাত মিছা কথা কৈছিলে আৰু এইটো মিছা নে সঁচা আপোনালোকে এতিয়াই প্ৰমাণ পাব আমাৰ ব্ৰিডিং ফাৰ্মত চলি আছে বেনিফিচিয়াৰী তাত কাম চলি আছে আমি চেষ্টা কৰি আছোঁ আমাৰ প্ৰত্যাহ্বান বহুত আছে এই প্ৰজেক্ট এটা ইমান সহজ কথা নহয় যে প্ৰজেক্ট এটা চলাই লৈ যাব য'ত আমাৰ মেন পাৱাৰৰ কাৰণে ফাণ্ডিং নাই চবে নিজৰ উইলিংলি নিজে কষ্ট কৰি নিজৰ পইচা খৰচ কৰি ইয়াত কাম কৰি আমি ছাৰ্ভিচ দি আছোঁ ছ'চিয়েল ডেভেলপমেণ্টৰ কাৰণে